ওয়েলকাম টু মাই চ্যানেল। আজি সহজ পদ্ধতিৰে ঘৰতে অলপ পোলাও বনাইছিলোঁ, গতিকে ভাবিলোঁ আপোনালোককো শ্বেয়াৰ কৰোঁ। গতিকে চাওকচোন কেনেকৈনো মই পোলাওটো বনাইছোঁ। এয়া প্ৰথমতে এটা গিলাচৰ জোখেৰে মই বাচমতি চাউল লৈ লৈছোঁ। মই দুগিলাচ ল'ম, দুগিলাচ মানে আপোনালোকে যিমান বনাই পৰিমাণটো লৈ ল'ব। মই এই দুগিলাচৰ জোখেৰে দুগিলাচ লৈছোঁ। চাউলখিনি খুব ধুনীয়া চাওক, আৰু মই চাউলখিনি তিয়াই থোৱা নাই, ধুই লৈছোঁ ভাল ধৰণে। আৰু ধুই মেলি মই 15 মিনিটমানৰ কাৰণে ইয়াত পানীখিনি যাবৰ কাৰণে থৈ দিম। আনফালে মই কাজু, কিচমিচ, ইলাচি আৰু লং লৈছোঁ 5-6টামান। মোক এইখিনি প্ৰয়োজন হ'ব এতিয়া পোলাও বনাওঁতে। আৰু এটা লৈছোঁ পিঁয়াজ, সৰু সৰুকৈ মিহি মিহিকৈ কুটি লৈছোঁ। ইয়াৰ পিছতে মোক অকণমান লাগিব আদা নহৰু পেষ্ট, গতিকে মই খুন্দি লৈছোঁ। এতিয়া বনাওঁ। আৰু এই যে অকণমান আগত ধুই ৰাখিছিলোঁ, 15 মিনিটমান হ'ল। এতিয়া চাওকচোন একদম পানী গৈ ধুনীয়া শুকান হৈছে। আৰু লাগিব মনোৰমা ঘিউ কেইচামুচমান। গতিকে এইবাৰ পোলাও বনাবলৈ আৰম্ভ কৰোঁ। এইফালে কুকাৰটো মই বহাই দিছোঁ, গৰম হোৱাৰ লগে লগে মই ইয়াত 2.5 চামুচ ঘি, মনোৰমা ঘি দিম। আপোনালোকে প্ৰয়োজন অনুসৰি দি ল'ব। 2 কাপ চামুচত মই 2.5 চামুচ দিছোঁ ঘিউ, আৰু ঘিউখিনি গৰম হ'বলৈ এতিয়া দিওঁ। আৰু মোক লাগিব চেনি, চেনি আপোনালোকে দিওঁ বুলি ক'লেও পাৰিব, নিদিওঁ বুলি ক'লেও কোনো আপত্তি নাই, যিহেতু কিচমিচটো মিঠা হয়। এইবাৰ ঘিউখিনি গৰম হৈ যোৱাৰ লগে লগে মই পিঁয়াজখিনি ইয়াতে দি দিছোঁ, আৰু অলপ সময় মই ধুনীয়াকৈ পিঁয়াজখিনি ভাজি ল'ম। অকণমান অকণমান ৰঙচুৱা পৰালৈকে ভাজিব লাগিব। আৰু এয়া চাওক খুব ধুনীয়া, মানে ৰঙা ৰঙা হৈ আহিছে।
যিসকলে এনে ধৰণে বনোৱা নাই তেওঁলোকে এবাৰ ৰান্ধি মেলি চাব।